ओके गुड न्यूज मैं अपना देखो हिमंत विश्व शर्मा सर प्रेस कन्फारेंस चलि देखो उच्चतर माध्यमिक परीक्षा 22,000 छात्रीय यार प्रथम स्थान अधिकार कर प्रथम विभाग और ये 22,000 छात्री छात्रीलैक आम एक स्कूटी आगार सिद्धान लो 22,000 गार्ल स्टूडेंट्स विल गेट वन स्कूटी इच जाते कलेज पारे आम प्रत्येक स्कूटर आम कस्ट चाहूँ कि अराउंड इन बिटवीन 50,000 to 55,000 आम जे एम पोर्टल आज निबिदा कर रेट तो अलग कम पारे बट एप्रक्सिमेटलि कस्ट विल बी 50,000 to 55,000 और जिम्मे प्रथम डिविजन पासे 22,000 छाली एबार प्रथम डिविजन पासे और प्रत्येक गराकी छालिये एकोखनको स्कूटी पाबो এতিয়া আপোনালোকে স্কুটিখন কিমান তারিখের আগত পাব সেইটো সারে কইছে হেখিনি দেখুৱাইছো আপোনালোক আমি ভাবিছো যে অক্টোবর মাহর 15 তারিখের আগতে আমি স্কুটি আমি দি দিম ইয়াত এটা হৰু টুইষ্ট এটা আছে সেইটো হল বাজেটত আমি কৈছিলোঁ যে ইলেকট্রনিক ইলেকট্রিক্যাল স্কুটি দিম কিন্তু আমি ইলেকট্রিক স্কুটি আৰু আধুনিক স্কুটিৰ আমি এটা কম্পেৰিজন কৰিলোঁ কৰি দেখা পালোঁ যে ইলেক্ট্রিক স্কুটির ব্যাটারি চার্জ করব ঘর দ্বিতীয়তে তার স্পীডটো 25 কিলোমিটার/30 কিলোমিটার পার আওয়ার টিয়া আপোনালোকৰ ইয়াৰ গাইডলাইন আছে মানে এই স্কুটিখন 3 বছৰ আপোনালোকে বেছিব নোৱাৰিব পিছত যিসকলে ভাবিছে যে ইলেক্ট্রিক স্কুটি লম মানে যিহেতু স্ট্যান্ডার্ড বর্তমান আধুনিক যি স্কুটি চলি আছে তেনেকুৱা স্কুটি দিব আৰু যিসকলে ভাবিছে যে তেওঁলোকৰ যে তেল ভৰাব পইচা নাই বা তেল ভৰালে প্ৰব্লেম হ'ব চ' তেওঁলোকৰ কাৰণে অপশ্যন ৰাখিছে আৰু সেই অপশ্যনটো হৈছে যে তেওঁলোকে কি কৰিব লাগিব তেওঁলোকে ইলেক্ট্ৰিক স্কুটিৰ কাৰণে আবেদন কৰিব পাৰিব আৰু সেই আবেদন কেনেকৈ কৰিব ছাৰে কৈ দিছে গতিকে আমি এটা সময় দিছোঁ আমি এটা ৱেবছাইট দিছোঁ সেইটো ৱেবছাইটৰ ডিটেইলছটো অহাকালি ৰাতিপুৱা আমি পেপাৰতো পাই যাব সেইটো হ'ল sebaonline.org sebaonline.org গোটেইকেইটা সৰু হাতৰ sebaonline.org এই যিটো ৱেবছাইট আছে এই ৱেবছাইটত গৈ কোনোবা ছাত্ৰীক যদি ইলেক্ট্ৰিকেল স্কুটি লাগে আমি আধুনিক স্কুটি দি আছোঁ কিন্তু কোনোবা ছোৱালীয়ে যদি ভাবে যে মোৰ তেল ভৰোৱাব অসুবিধা হ'ব গতিকে আমি ইলেক্ট্ৰিক স্কুটি এখন হলে ভাল পাওঁ সো সেই ক্ষেত্ৰত আমাৰ ছাত্ৰীসকলে এপ্লিকেশ্যন কৰিব পাৰিব সেই ৱেবছাইটটোত গৈ তেতিয়া আমি তেওঁলোকক সৌৰ শক্তি চালিত ঠিক নহয় ছোলাৰ নহ'ব ইলেক্ট্ৰিক যিটো বিদ্যুৎ শক্তি চালিত আমি স্কুটি একোখন আমি দিব পাৰিম চইজ ইজ দেয়াৰ্চ কিন্তু আমি প্ৰপোজ কৰিছোঁ যে আমি আধুনিক স্কুটি দিম কিন্তু কোনোবা যদি গাৰ্জেনে কয় যে মোৰতো তেল ভৰাব ইমান অসুবিধা হ'ব বা আন অসুবিধা হ'ব মই ইলেক্ট্ৰিক স্কুটি ল'ম তেতিয়াহ'লে ইলেক্ট্ৰিক স্কুটিও তেওঁলোকে ল'ব পাৰিব আৰু অহাকালি বা পৰহি দিনা ৰাতিপুৱা মাধ্যমিক উচ্চ শিক্ষা সঞ্চালকালয়ে এটা বিজ্ঞাপন দিব sebaonline.org এইটোৱে হ'ব ৱেবছাইট তাতে গৈ টিক কৰিলে আমি আমাৰ চইচটো আমি দিব পাৰিম চিম্পল চইচ যে মোক ইলেক্ট্ৰিক লাগে আধুনিক লাগে যদি কোনেও একো চইচ নিদিয়ে আমি ধৰি ল'ম যে তেওঁ আধুনিকখন কিনিব গতিকে অক্টোবৰৰ আমি 15 তাৰিখৰ ভিতৰত এইখিনি বিতৰণ কৰিম ৰব হেলমেটটো কিন্তু আপোনালোকে নিজাকৈ কিনিব লাগিব হেলমেটটো চ' মজা হেলমেট এটা কিনি ল'ব কাৰণ হেলমেটটো নিদিওঁ বুলিয়ে কৈছে ছাৰে চ' এতিয়া সেইখিনিও চাই লওক আপোনালোকে হেলমেট আমি নিদিওঁ আমি জেমত যি পাওঁ সেইটোকে আমি কিনি ল'ম এক্সেচৰিজ বুলি ক'লে হেলমেট আদি সেইবিলাক নিদিওঁ আৰু ৰেজিষ্ট্ৰেশ্যন কষ্টটো তেওঁলোকে নিজে বিয়েৰ কৰিব লাগিব আৰু এই স্কুটিখন অন্ততঃ 3 বছৰলৈকে কোনো বিক্ৰী কৰিব নোৱাৰিব আপ টু 3 ইয়াৰ্চ স্কুটিখন বিক্ৰী কৰিব নোৱাৰিব সকলোৱে নালাগে যিসকলক বিদ্যুৎ শক্তি লাগে কাৰোবাক যদি মোৰ বিদ্যুৎ শক্তি নালাগে তেতিয়াহ'লে আমি সেইটোত আৰু
জোৰ কৰিব খোজা নাই। ওকে ফ্ৰেণ্ডছ, আপোনালোকক মই নিউজটো দিলোঁ। হিমন্ত বিশ্ব শৰ্মা ছাৰৰ প্ৰেছ কনফাৰেন্স চলি আছে, মই লগালগ আপোনালোকক নিউজটো দি দিলোঁ। চ' বন্ধুসকল, এনেকৈ কুইক নিউজ পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেলটো দবাই থ'ব। চ' আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ, জয় হিন্দ।